নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তু লৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে, কমেণ্ট কৰে। আৰু যিসকল ব্যক্তি অলৰেডি লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা এটা জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, লগতে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব বুলি মই আশাবাদী। আৰু এটা অনুৰোধ আছে, আপোনালোকে মোৰ এই ভিডিঅ'টো চালে বা ভিডিঅ'সমূহ চালে শেষলৈকে চাব, স্কিপ কৰি এটা সমাপ্ত কৰি নাচাব। তেনেকৈ চালে বিষয়বস্তুটো বুজি পোৱাত অলপ জটিল বা কঠিন হ'ব পাৰে, কাৰণ আপোনালোকে সকলোৱে জানে আইনৰ বিষয়বস্তুবিলাক অলপ আওপকীয়া, সেইকাৰণে অনুৰোধটো কৰিছোঁ আৰু এই অনুৰোধটো আপোনালোকে ৰক্ষা কৰিব বুলি মই আশাবাদী। এতিয়া আহিছোঁ আজিৰ বিষয়বস্তুলৈ। আজিৰ বিষয়বস্তুটো হৈছে মই এখন আইনৰ বিষয়ে আজি আলোচনা কৰিবলৈ চেষ্টা কৰিম। সেই আইনখন হৈছে দি আছাম এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ছাৰ্ভিচেছ অফ নন টিচিং ষ্টাফ অফ ভেঞ্চাৰ এডুকেশ্যন ইনষ্টিটিউশ্যন এক্ট 2018। অৰ্থাৎ যিবিলাক ভেঞ্চাৰ এডুকেশ্যন ইনষ্টিটিউশ্যন আছে তাত যিসকল নন টিচিং ষ্টাফ আছে তেওঁলোকৰ ছাৰ্ভিচ টু প্ৰভিঞ্চিয়েলাইজেশ্যনৰ ক্ষেত্ৰত এই আইনখনে কেনেকৈ ধৰণে আলোকপাত কৰিছে বা এই আইনখনত কি স্থিতি আছে এই বিষয়ে চমুকৈ আলোচনা কৰিবলৈ মই চেষ্টা কৰিম। এই আইনখনলৈ যোৱাৰ আগতে মই আপোনালোকক জনাবলৈ বিচাৰিম নন টিচিং ষ্টাফ এই আইনখনৰ মতে কি বুজাইছে। এই আইনখনৰ মতে নন টিচিং ষ্টাফ মিনছ এণ্ড ইনক্লুডছ দি লাইব্ৰেৰিয়ান, এছিষ্টেণ্ট লাইব্ৰেৰিয়ান, ছিনিয়ৰ এছিষ্টেণ্ট, জুনিয়ৰ এছিষ্টেণ্ট, লাইব্ৰেৰী এছিষ্টেণ্ট, লেবৰেটৰী এছিষ্টেণ্ট, লেবৰেটৰী বিয়েৰাৰ, গ্ৰেড 4 এজ স্পেচিফাইড ইন দি চিডিউল। এখন চিডিউল আছে, সেই চিডিউলখন গ্ৰেড 4ৰ কথা কোৱা আছে, তেওঁলোককো ইনক্লুড কৰি লোৱা হৈছে। গতিকে আপোনালোকে নিশ্চয় বুজি পাইছে নন টিচিং ষ্টাফ বুলি ক'লে কি বুজাইছে এই আইনখনৰ মতে। এতিয়া আহিছোঁ নন টিচিং ষ্টাফসকলৰ প্ৰভিঞ্চিয়েলাইজেশ্যনৰ বিষয়ে এই আইনখনত কি কৈছে, মন দি শুনিব। এই আইনখনত স্পষ্টকৈ উল্লেখ আছে দি ভেঞ্চাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যনছ হুইচ হেভ বিন কনচিডাৰ্ড ফৰ প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ছাৰ্ভিচেছ অফ টিচাৰ টিউটৰ্ছ আণ্ডাৰ দি আছাম এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ছাৰ্ভিচেছ অফ টিচাৰ্ছ এণ্ড ৰিঅৰ্গেনাইজেশ্যন অফ এডুকেশ্যনেল ইনষ্টিটিউশ্যন এক্ট 2017 শ্বেল বি এলিজিবল for being considered for provincialization of services of their non-teaching staff। অৰ্থাৎ ভেঞ্চাৰ এডুকেশ্যন ইনষ্টিটিউশ্যন যিবিলাকক কনচিডাৰ কৰা হৈছে ফৰ প্ৰভিঞ্চিয়েলাইজেশ্যন আৰু তাত কাম কৰি থকা টিচাৰ আৰু টিউটৰসকলৰ ছাৰ্ভিচ টু প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাৰণে কনচিডাৰ কৰা হৈছে। কোনখন আইনৰ অধীনত? সেইখন আইন হৈছে দি আছাম এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ছাৰ্ভিচ অফ টিচাৰ্ছ এণ্ড ৰিঅৰ্গেনাইজেশ্যন অফ এডুকেশ্যন ইনষ্টিটিউশ্যন এক্ট 2017। এই আইনৰ অধীনত ভেঞ্চাৰ এডুকেশ্যন ইনষ্টিটিউশ্যনক কনচিডাৰ কৰা হৈছে আৰু তাত কাম কৰা টিউটৰ আৰু টিচাৰ্ছসকলৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ কৰিবৰ কাৰণে কনচিডাৰ কৰা হৈছে এইখন আইনৰ আধাৰত, অৰ্থাৎ 2017। গতিকে তাত কাম কৰি থকা যিসকল নন টিচিং ষ্টাফ আছে তেওঁলোকে এলিজিবল ফৰ বিং কনচিডাৰ্ড ফৰ প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ছাৰ্ভিচেছ অফ দেয়াৰ নন টিচিং ষ্টাফ। তাত কাম কৰি থকা নন টিচিং ষ্টাফসকলো এলিজিবল আৰু কনচিডাৰ কৰিব পাৰি এই এক্টৰ আধাৰত। অৰ্থাৎ যিবিলাক ভেঞ্চাৰ স্কুল কনচিডাৰ কৰা হৈছে প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাৰণে আৰু তাত কাম কৰি থকা টিচাৰ আৰু টিউটৰসকলকো কনচিডাৰ কৰা হৈছে প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাৰণে আণ্ডাৰ দি এক্ট 2017। আৰু সেইকাৰণে তাত যিবিলাক নন টিচিং ষ্টাফ আছে তেওঁলোকো এলিজিবল for being considered for provincialization of services of their non-teaching staff। তাৰ নন টিচিং ষ্টাফখিনিকো প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাৰণে এলিজিবল হয় আৰু কনচিডাৰ কৰিব পাৰি আণ্ডাৰ দি এক্ট 2018। অৰ্থাৎ দি আছাম এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ছাৰ্ভিচেছ অফ নন টিচিং ষ্টাফ অফ ভেঞ্চাৰ এডুকেশ্যন ইনষ্টিটিউশ্যন এক্ট 2018। এতিয়া এই এক্টখনত আৰু এটা গুৰুত্বপূৰ্ণ কথা কৈছে, সেইটো হৈছে নন টিচিং ষ্টাফ টু বি গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট। যিসকল নন টিচিং ষ্টাফ আছে ভেঞ্চাৰ এডুকেশ্যন ইনষ্টিটিউশ্যনত তেওঁলোক গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট হ'ব এই আইনখনৰ মতে। কেনেকৈ? ছাবজেক্ট টু ফুলফিলমেণ্ট অফ অল আদাৰ প্ৰভিজনছ অফ দিছ এক্ট। এই 2018 যিখন আইনৰ কথা মই ক'লোঁ তাত কেতবোৰ অন্য প্ৰভিজন আছে, সেইবিলাক ফুলফিলমেণ্ট কৰাৰ পিছত দি ছাৰ্ভিচেছ অফ দি নন টিচিং ষ্টাফ অফ অল ভেঞ্চাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যনছ এলিজিবল আণ্ডাৰ দিছ এক্ট shall be deemed to have been provincialized on the date of publication of the provincialization order by notification in the official gazette
for the provincialization of services of teacher / tutor of that school / college. অৰ্থাৎ এই আইনখনত স্পষ্টকৈ উল্লেখ আছে, এই আইনখনত কেতবোৰ অন্য প্ৰভিজন আছে, সেইখিনি ফুলফিলমেণ্ট কৰাৰ পিছত যিমানবিলাক নন টিচিং ষ্টাফ আছে সকলো ভেঞ্চাৰ এডুকেশ্যন ইনষ্টিটিউশ্যনৰ, তেওঁলোক এই এক্টৰ আধাৰত এলিজিবল বুলি কৈছে আৰু shall be deemed to have been provincialized, আৰু তেওঁলোকৰ চাকৰি নন টিচিং ষ্টাফসকলৰ যিটো ছাৰ্ভিচ, তেওঁলোকৰ চাকৰি প্ৰভিঞ্চিয়েলাইজ হ'ব বা গণ্য কৰা হ'ব বা ধৰি লোৱা হ'ব, shall be deemed বুলি কৈছে। সেইকাৰণে shall be deemed to have been provincialized, নন টিচিং ষ্টাফসকলৰ ছাৰ্ভিচ প্ৰভিঞ্চিয়েলাইজ হ'ব এই আইনৰ আধাৰত। কোনটো ডেটৰ পৰা হ'ব? অন দি ডেট, যিটো ডেটত সেই ভেঞ্চাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যনত যিসকল টিউটৰ বা টিচাৰ আছে তেওঁলোকৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ হ'বৰ কাৰণে যিটো প্ৰভিঞ্চিয়েলাইজ অৰ্ডাৰ ওলাইছিলে, যিটো ডেট পাব্লিছ হৈছিলে তেওঁলোকৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ হ'ব বুলি, যিটো প্ৰভিঞ্চিয়েলাইজ অৰ্ডাৰ ওলাইছিলে, যিটো ডেটত পাব্লিছ হৈছিলে সেই প্ৰভিঞ্চিয়েলাইজ অৰ্ডাৰটো, সেই ডেটৰ পৰা সেই নন টিচিং ষ্টাফসকলৰো ছাৰ্ভিচ প্ৰভিঞ্চিয়েলাইজ কৰা হ'ব বুলি এই আইনখনত স্পষ্টকৈ উল্লেখ আছে। আৰু কৈছে দে শ্বেল বিকাম এমপ্লয়িজ অফ ষ্টেট গভৰ্ণমেণ্ট উইথ ইফেক্ট ফ্ৰম ছাচ ডেট, সেই ডেটৰ পৰা সেই নন টিচিং যিখিনি ষ্টাফ আছে তেওঁলোক গভৰ্ণমেণ্ট এমপ্লয়ি হ'ব। অৰ্থাৎ এই যি দি আছাম এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ছাৰ্ভিচেছ অফ নন টিচিং ষ্টাফ অফ ভেঞ্চাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যন এক্ট 2018, এই আইনখনৰ মতে এইটো স্পষ্টকৈ কোৱা আছে যে নন টিচিং ষ্টাফ যিবিলাক আছে ভেঞ্চাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যনত তেওঁলোকৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ হ'ব সেই ডেটৰ পৰা, যিটো ডেটত সেই ভেঞ্চাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যনত কাম কৰা টিচাৰ আৰু টিউটৰসকলৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ হ'ব বুলি যিটো প্ৰভিঞ্চিয়েলাইজ অৰ্ডাৰ পাব্লিছ হৈছিলে বাই নটিফিকেশ্যন ইন দি অফিচিয়েল গেজেট, সেই ডেটৰ পৰা নন টিচিং ষ্টাফ যিখিনি আছে তেওঁলোকৰো ছাৰ্ভিচ প্ৰভিঞ্চিয়েলাইজ কৰা হ'ব বুলি এই একখনত উল্লেখ আছে। আৰু সেই ডেটৰ পৰা তেওঁলোক গভৰ্ণমেণ্ট এমপ্লয়ি হ'ব বুলি এই আইনখনত উল্লেখ আছে। ইয়াত আৰু এটা কথা কৈছে, এইটো মন কৰিবলগীয়া কথা, where the numbers of the non-teaching staff serving in such venture educational institution exceed the number as specified in the schedule, the provincialization of services of the employees shall be on the basis of seniority of service in the respective category in the concerned educational institutions. এটো বৰ গুৰুত্বপূৰ্ণ কথা, মন দি শুনিব। যিসকল ভেঞ্চাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যন যাক অলৰেডি কনচিডাৰ কৰা হৈছে প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাৰণে, আৰু তাত কাম কৰি থকা টিচাৰ আৰু টিউটৰসকলৰ ছাৰ্ভিচ প্ৰভিঞ্চিয়েলাইজ হ'বৰ কাৰণে যিটো অৰ্ডাৰ ওলাইছিলে, প্ৰভিঞ্চিয়েলাইজ অৰ্ডাৰ যিটো ডেটত ওলাইছিলে বাই নটিফিকেশ্যন ইন দি অফিচিয়েল গেজেট, সেই ডেটৰ পৰা নন টিচিং ষ্টাফখিনিকো প্ৰভিঞ্চিয়েলাইজ ছাৰ্ভিচেছ প্ৰভিঞ্চিয়েল হ'ব বুলি ধৰি লোৱা হ'ব, কনচিডাৰ কৰা হ'ব, এই আইনখনত কোৱা আছে। কিন্তু ইয়াত আৰু এটা উল্লেখনীয় কথা হ'ল, এই ভেঞ্চাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যনত নন টিচিং ষ্টাফ যিকেইজনে কাম কৰি আছে তাতকৈ যিমান স্পেচিফাই কৰা আছে, ধৰি লওক ভেঞ্চাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যনত 10জন মানুহে কাম কৰিব লাগে নন টিচিং ষ্টাফ, তাত এক্সিড আছে চিডিউলত, এই আইনখনত স্পেচিফাই কৰা আছে চিডিউলত যে নন টিচিং ষ্টাফ কেইজন হ'ব, তাত এক্সিড হ'ল নাম্বাৰটো। তেতিয়া সেই নন টিচিং ষ্টাফৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ হ'ব অন দি বেচিছ অফ চিনিয়ৰিটি বুলি কৈছে, অন দি বেচিছ অফ চিনিয়ৰিটি অফ ছাৰ্ভিচ ইন দি ৰেচপেক্টিভ কেটেগৰী ইন দি কনচাৰ্ণ এডুকেশ্যনেল ইনষ্টিটিউশ্যনছ। সেই এডুকেশ্যনেল ইনষ্টিটিউশ্যনত যিমানখিনি নন টিচিং ষ্টাফে কাম কৰি আছে, যদি এক্সিড কৰে, যদি সংখ্যাত বেছি হয় নন টিচিং ষ্টাফ, অলৰেডি চিডিউলত স্পেচিফাই কৰা আছে কিমানজন হ'ব, তাতকৈ যদি এক্সিড কৰে নাম্বাৰটো, তেতিয়াহ'লে কিন্তু অন দি বেচিছ অফ চিনিয়ৰিটি তেওঁলোকৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ হ'ব। এই কথাটো স্পষ্টকৈ এই আইনখনত কোৱা আছে। আৰু এটা কথা কৈছে, দি ষ্টেট গভৰ্ণমেণ্ট শ্বেল হেভ ন' ছাচ লাইবিলিটি হোৱাটছ এভাৰ ইন ৰিগাৰ্ড টু ছাচ এক্সেছ এমপ্লয়ি, যিখিনি এক্সেছ এমপ্লয়ি আছে নন টিচিং ষ্টাফ, সেইখিনি ক্ষেত্ৰত কিন্তু ষ্টেট গভৰ্ণমেণ্টৰ কোনো লাইবিলিটি বা দায়বদ্ধতা নাথাকিব।
মই এই কথাখিনি আকৌ এবাৰ আপোনালোকক ৰিপিট কৰি ক'ব বিচাৰিছোঁ, কাৰণ বস্তুটো অলপ কঠিন। ভেঞ্চাৰ এডুকেশ্যনেল ইনষ্টিটিউটখনত নন টিচিং ষ্টাফ যিকেইজনে কাম কৰি আছে, কিমানজনে কাম কৰিব এইটো স্পেচিফাই কৰা আছে, কিমানজনে কাম কৰিব। তাতকৈ যদি বেছি কাম কৰি আছে, নাম্বাৰটো যদি এক্সিড কৰে, তেতিয়াহ'লে কিন্তু তেওঁলোকৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ হ'ব অন দি বেচিছ অফ চিনিয়ৰিটি ইন দি ছাৰ্ভিচ, অন দি বেচিছ অফ চিনিয়ৰিটি অফ ছাৰ্ভিচ ইন দি ৰেচপেক্টিভ কেটেগৰী ইন দি কনচাৰ্ণ এডুকেশ্যনেল ইনষ্টিটিউশ্যনছ। চিনিয়ৰিটি বেচিছত হ'ব এক্সিড কৰিলে। আৰু লগতে যিখিনি এক্সেছ এমপ্লয়ী আছে, এক্সেছ যিখিনি চাৰ্জ এমপ্লয়ী আছে, সেইখিনি ক্ষেত্ৰত কিন্তু ষ্টেট গভৰ্ণমেণ্টৰ কোনো দায়বদ্ধতা বা লাইবিলিটি নাথাকিব। এই আইনখনত স্পষ্টকৈ কোৱা আছে। এই যিখন আইনৰ কথা মই উল্লেখ কৰিলোঁ, এই আইনখনৰ জৰিয়তে যিখিনি নন টিচিং ষ্টাফ আছে, তেওঁলোকৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ হ'ব। কিদৰে হ'ব এই আইনখনত সুন্দৰকৈ উল্লেখ আছে। এই বিষয়ে মই আজি আপোনালোকক আলোকপাত কৰিলোঁ। আৰু মই আশা কৰিছোঁ এই আলোচনাৰ পৰা আজি অলপ হ'লেও আপোনালোকো লাভৱান হৈছে। গতিকে আজি মই ইমানতে সামৰণি মাৰিছোঁ। অহা খণ্ডটিত নতুন বিষয়বস্তু এটা লৈ আপোনালোকৰ সন্মুখত মই উপস্থিত হ'ম। আজিলৈ বিদায় মাগিছোঁ। নমস্কাৰ।